বর্তমানলৈকে সুখী নহয়। আজি দহটা দিন গ'ল, এতিয়ালৈকে একো আমি ন্যায় পোৱা নাই, আৰু ইয়াৰ উচিত তদন্ত সোনকালে হ'ব লাগে, দোষীয়ে সোনকালে শাস্তি পাব লাগে। যোৱা 1 মে'ৰ গধূলি নৃশংস হত্যাৰ বলি হৈছিল ঢকুৱাখানাৰ বিজেপি নেতা তথা জনস্বাস্থ্য কাৰিকৰী বিভাগৰ ঠিকাদাৰ সুনীল গগৈ। হত্যাকাণ্ডৰ লগত ঘিলামৰা জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কাৰাৰুদ্ধ অভিযন্তা জয়ন্ত গোস্বামীলৈ প্ৰথমেই সকলোৱে টোৱাইছিল সন্দেহৰ আঙুলি, কাৰণ জয়ন্ত গোস্বামীৰ বিৰুদ্ধে সুনীল গগৈ আছিল ৰাজসাক্ষী। কিন্তু আজিলৈকে কোনো এজন লোককে গ্ৰেপ্তাৰ কৰিব পৰা নাই আৰক্ষীয়ে। বৰ্তমানলৈকে সুখী নহয়, আজি 10টা দিন গ'ল, এতিয়ালৈকে একো আমি ন্যায় পোৱা নাই, আৰু ইয়াৰ উচিত তদন্ত সোনকালে হ'ব লাগে, দোষীয়ে সোনকালে শাস্তি পাব লাগে, কাৰণ কেলৈ দোষীয়ে যদি শাস্তি নাপায় আমাৰ ভৱিষ্যতটোৰ কাৰণেও বহুত চিন্তা হ'ব। মানে সেইটো কাৰণে মই মুখ্যমন্ত্ৰী মহোদয়কো আহ্বান কৰিছোঁ, তেওঁ যাতে এই প্ৰক্ৰিয়াটো সোনকালে তদন্ত কৰে আৰু দোষীক সোনকালে শাস্তি দিয়াটো ব্যৱস্থা কৰে। মই এতিয়া ভৱিষ্যত বোলা একো নাই, সেইটো কাৰণে ল'ৰাটোৰ কাৰণে কিবা এটা সংস্থাপন যদি দিয়ে মই সুখী হ'ম। ঘটনা সংঘটিত হোৱাৰ পিছতে আৰক্ষীৰ উচ্চ পদস্থ বিষয়া, CID আৰু ফৰেনচিকৰ দল আহি ঘটনাস্থলীৰ সমীপৰ সম্ভাব্য সকলো স্থান তন্ন তন্নকৈ পৰীক্ষা কৰিও উলিয়াব পৰা নাই সুনীল গগৈৰ চিহ্ন মুণ্ড আৰু হত্যাকাৰীৰ ক্লু। দেশৰ প্ৰখ্যাত ফৰেনচিক বিশেষজ্ঞ কেশৱ কুমাৰেও সকলোবোৰ পৰীক্ষা কৰিছিল, কিন্তু আজি ঘটনাৰ 10 দিন উকলাৰ পিছতো কোনো তথ্য নোপোৱাত হতাশ হৈ পৰিছে পৰিয়াল তথা আত্মীয় স্বজন। অতি পৰিতাপৰ বিষয়, আজি 10টা দিন পাৰ হৈ যোৱাৰ পিছতো মূল ঘাতকৰ কোনো চিনাক্তকৰণ কৰিব নোৱাৰিলে। অসম আৰক্ষী প্ৰশাসনৰ বৰমীয়াসকলো আহিছে, এই ঘটনা তদন্ত কৰিছে, যদিও বৰ্তমান সময়লৈকে মূল ঘাতকক চিনাকি কৰি দিব নোৱাৰাটো অসম চৰকাৰ প্ৰশাসনিক বিভাগটো অতীজে ফোপোলাস্বৰূপ, এই ফোপোলাস্বৰূপটো ওলাই পৰিছে। আশা ৰাখিছোঁ যে কোনোবা ব্যক্তিয়ে যদি সঁচা ঘটনা পোহৰলৈ আনিলে, এনেকুৱা মৃত্যুদণ্ডৰ চৰম পথত উপনীত হ'ব লগা হয়, তেতিয়াহ'লে ভৱিষ্যত দিনত কিন্তু সমাজখন বিপদে পৰিচালিত হ'ব। এতিয়া প্ৰশ্ন হ'ল, সফল হ'বনে অসম আৰক্ষীৰ CID হত্যাকাৰীক কৰায়ত্ব কৰিবলৈ, নে জুনমণি ৰাভাহঁতৰ দৰে এই ঘটনাও এদিন কালৰ বুকুত হেৰাই যাব। সুনীল গগৈ নৃশংস হত্যাকাণ্ডৰ আজি 10 দিন অতিক্ৰম কৰিলে, এই 10 দিনৰ পিছতো কিন্তু অসম আৰক্ষী আৰু CID এতিয়ালৈকে সমগ্ৰ ঘটনাটোৰ লগত কোন কোন জড়িত আছে তাৰ কোনো সংক্ষুদ্ৰ বাহিৰ কৰিব পৰা নাই। পৰিতাপৰ বিষয়, সুনীল গগৈক যি চিহ্ন মুণ্ড তাৰো কোনো সম্ভেদ এই মুহূৰ্তলৈকে উলিয়াব পৰা নাই CID অথবা অসম আৰক্ষীয়ে। লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট।